নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে ইউটিউব চেনেল চিটিক চাময় অসমীয়ালৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ ওৱাৰিছ নামজাৰীৰ সময়ত কোনো ৱাৰিছৰ নাম কেনেকৈ কৰ্তন কৰিব বা তেওঁৰ নাম কেনেকৈ লেণ্ড ৰেকৰ্ড বুকত লিপিবদ্ধ নকৰিবৰ বাবে কি কি কৰিব লাগিব সেই বিষয়ে আজি আমাৰ ভিতৰত আলোচনা কৰা হ'ব থামনেল চাই নিশ্চয় বুজি পাইছে যদি বুজি পোৱা নাই আকৌ অকণমান সহজ কৰি বুজাই দিছোঁ শুনক এক্স ৱাই জেড ধৰি লোৱা হ'ল কোনোবাৰ ভণ্টি বা বাইদেউৰ আগতে বিয়া হৈ গৈছে আৰু তাৰপিছত তেখেতৰ ফাদাৰ বা মাটিৰ গৰাকীৰ মৃত্যু হ'ল মাটিগৰাকী বা দেউতাকৰ মৃত্যু হ'লে তেখেতৰ সলনি তেখেতৰ ঘৈণীয়েক আৰু ল'ৰা ছোৱালীৰ নাম লেণ্ড ৰেকৰ্ড বুকত লিপিবদ্ধ কৰা প্ৰক্ৰিয়াটোকে ৱাৰিছ নামজাৰী বুলি কোৱা হয় এই কথাখিনি সকলোৱে জানে এতিয়া কথা হ'ল ৱাৰিছ নামজাৰীৰ সময়ত সেই বিয়া হৈ যোৱা ভণ্টি বা বাইদেউজনীয়ে যদি সেই মাটিৰ অংশ ল'ব নিবিচাৰে দেউতাকৰ মাটিৰ অংশ ল'ব নিবিচাৰে তেখেতে যদি ভাবে যে তেখেতৰ দাদা বা ভাইটি যোনে আছে তেখেতসকলেই মাটিৰ গৰাকী হৈ থাকক আৰু তেখেতৰ নামটো লেণ্ড ৰেকৰ্ড বুকত লিপিবদ্ধ হ'ব নালাগে তেতিয়াহ'লে আমি কি কৰিব লাগিব কাৰণ কিয় গাঁওবুঢ়াই যেতিয়া ৱাৰিছ চাৰ্টিফিকেট দিব তেতিয়া তাত তেখেতৰ সেই মৃত ব্যক্তিজনৰ যিমান ল'ৰা ছোৱালী আছে বা ঘৈণীয়েক গোটেইকেইজনে নাম উল্লেখ কৰি দিয়ে আৰু সেইমতেই মণ্ডলে ৱাৰিচ নাম জাৰি কৰি দিয়ে মাটিখিনি লেণ্ড ৰেকৰ্ড বুকত তেখেতসকলৰ ৱাৰিছৰ নাম লগাই দিয়ে গতিকে ভিডিঅ'টো বহুতেই ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে একেবাৰে শেষলৈকে অকণমানো স্কিপ নকৰাকৈ চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো ভালদৰে বুজি পাব আৰু আপুনি যদি এনেকুৱা ধৰণৰ কিবা অসুবিধাৰ সন্মুখীন হৈছে তেতিয়াহ'লে বেলেগৰ সহায় নোলোৱাকৈ বা বেলেগক নুশুধাকৈ নিজেই নিজৰ সমস্যাৰ সমাধান কৰি ল'ব পাৰিব ভিডিঅ'টো ভাল পালে লাইক এটা কৰি দিব আৰু যদি ভাবে যে এইটো ভিডিঅ'ৰ পৰা দুই চাৰিজন মানুহৰ সহায় হ'ব পাৰে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু যদি এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছোঁ তেতিয়াহ'লে ভিডিঅ'ৰ তলত থকা ৰঙা সৰুৰ ছাবাইব বটনত ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেলাইকনটো অন কৰি অল কৰি ল'বলৈ নাপাহৰিব মই যেতিয়াই চেনেলত এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰোঁ তেতিয়া আপুনি নটিফিকেশ্যন আগতীয়াকৈ পাই যাব বা আগতীয়াকৈ গম পাই যাব আহক এতিয়া মই বেছি পলম নকৰি ভিডিঅ'ৰ মূল অংশৰ ফালে আগবাঢ়ি যাওঁ পোনপ্ৰথমে স্ক্ৰীণত দেখুওৱাৰ দৰে এনেকুৱা ধৰণৰ এখন এপ্লিকেশ্যন লিখিব লাগিব এই এপ্লিকেশ্যনখন আপুনি নিজে লিখিবলৈ যত্ন কৰাটো ভাল যদিও অন্য মানুহৰ হতুৱাই এপ্লিকেশ্যনখন লিখিব পাৰি তথাপিতো নিজে নিজাতে লিখি দিলে বেছি ভাল হয় এপ্লিকেশ্যনখনৰ ওপৰত লিখিব আপোনাৰ অঞ্চলৰ যিটো ৰাজচক্ৰ আহে ৰাজহক্ৰৰ নামটো দি ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয় বুলি লিখিব আৰু তাৰ তলতে এইটো চাৰ্কুল যিটো দিয়া আছে তাত এটা দুটকীয়া কৰ্টফিল টিকট লগাই ল'ব তাৰপিছত আহিব বিষয় বিষয়ত লিখিব তপচিল বৰ্ণিত জমি অৰিচ নামজাৰি কৰাৰ বাবে আবেদন আৰু তাৰ তলত লিখিব মহোদয় মহোদয় বুলি লিখি বিনীত নিবেদন এই যে নিম্ন তপচিল বৰ্ণিত জমি মোৰ বা আমাৰ নিজ দখলৰ জমি হয় উক্ত জমি অৰিছ নামজাৰি কৰাৰ বাবে এই আবেদন কৰিলোঁ তাৰ তলত নেক্সট এটা পেৰেগ্ৰাফ কৰি লিখিব গতিকে মহোদয়ে উক্ত অচ নামজাৰি কৰাৰ কামনাৰে ইটিবুলি দি তাৰ তলত এপ্লিকেণ্টজনৰ নাম পিতাৰ নাম গাঁও ডাকঘৰ আৰু গোটেইখিনি এড্ৰেছ ভালদৰে লিখি দিব আৰু এপ্লিকেচনখনৰ বাওঁফালে টপচিল বুলি তলত তলৰ ফালে তপচিল বুলি লিখি যিটো মাটিত আপুনি ৱাৰিছ নাম জাৰি কৰিব বিচাৰিছে সেই মাটিটো কোনখন মৌজাত পৰে আৰু কোনখন ৰেভিলিউ ভিলেজত পৰে সেইখিনি ভালদৰে লিখি দিব আৰু মাটিটো কি শ্ৰেণীৰ হয় খেৰজ ম্যাদী নে একচনা নে কি সেই শ্ৰেণীটো লিখি পত্ৰ নম্বৰ আৰু ডাক নম্বৰ ভালদৰে উল্লেখ কৰি দিব এইখিনি হৈ গ'ল এপ্লিকেশ্যনখন লিখা খাম ইয়াৰ পিছতে আমি আমাৰ লোকেল গাঁওবুঢ়াৰ পৰা এখন ৱাৰিছ চাৰ্টিফিকেট ল'ব লাগিব ৱাৰিছ চাৰ্টিফিকেট মানে হৈছে স্ক্ৰীণত দেখুৱাৰ দৰে এনেকুৱা ধৰণৰ এখন কাগজত গাঁওবুঢ়াই সেই মৃত ব্যক্তিজনৰ যিমানজন ল'ৰা ছোৱালী বা ঘৈণীয়েক আছে গোটেইকেইজনৰ নাম ইয়াত উল্লেখ কৰি দিব বিবাহিত ছোৱালী থাকিলে ছোৱালীসকলৰ নাম আজিকালি উল্লেখ কৰি দিয়ে তেনেকুৱা ক্ষেত্ৰত কি হয় মণ্ডলে মানে গাঁওবুঢ়াৰ চাৰ্টিফিকেটৰ ওপৰত বেষ্ট কৰিব ভিত্তি কৰি ৱাৰিছ নাম জাৰি কৰাই দিয়ে সেই মানুহজনৰ ৱাৰীচসকলৰ নাম লগাই দিয়ে গাঁওবুঢ়াই কোনো বিবাহিত ছোৱালী হওক বা যোনে হওক তেখেতৰ যিমানজন ওৱাৰীচ আছে গোটেইকেইজনে নাম লিখি দিব লাগিব তেখেতে কোনো ব্যক্তিৰে নাম লিখকে থাকিব নোৱাৰে বা কাটি দিব নোৱাৰে তেতিয়া কি হয় সেই চাৰ্টিফিকেটখনৰ ওপৰত বেছ কৰি মণ্ডলে গোটেইবিলাক মানুহৰ নাম লেণ্ড ৰেকৰ্ড বুকত নাম জাৰি কৰাই দিয়ে কিন্তু বহুতো বিয়া হৈ যোৱা ছোৱালীয়ে তেখেতে দেউতাকৰ সম্পত্তিৰ ওপৰত নিজৰ নামটো ৰাখিব নিবিচাৰে বা দেউতাকৰ মাটি সম্পত্তিৰ অংশ ল'বলৈ ইচ্ছা নকৰে যদি সেই বিবাহ হৈ যোৱা ছোৱালীজনীয়ে বাইদেউ বা ভণ্টিজনীয়ে স্ব ইচ্ছাই বা নিজ ইচ্ছামতেই তেখেতে দেউতাকৰ সম্পত্তিৰ অংশ লিপি ল'ব নিবিচাৰে বা তেখেতৰ সম্পত্তিৰ ওপৰত নিজৰ নাম লিপিবদ্ধ কৰিব নিবিচাৰে তেতিয়াহ'লে সেই বাইদেউ বা ভণ্টিজনীৰ নামটো যাতে নামজাৰী সময়ত লিপিবদ্ধ নহয় বা আগতীয়াকৈ নামজাৰি কৰাৰ আগতে তেখেতৰ নামটো কাটিব পাৰি তাৰ বাবে তেখেতে কি কৰিব লাগিব চাওঁকচোন তাৰ বাবে সেই বাইদেউ বা ভণ্টিজনীয়ে তেখেতে যিহেতু দেউতাকৰ সম্পত্তিৰ ওপৰত কোনো অধিকাৰ ৰাখিব বিচৰা নাই বা দেউতাকৰ মাটি সম্পত্তিত তেখেতৰ অংশ বিচৰা নাই সেই বিষয়ে উল্লেখ কৰি এখন এফিডেভিট বনাই চিগনেচাৰ কৰি দিব লাগিব আৰু এফিডেভিটখনত সেই বাইদেউগৰাকীৰ এখন পাছপ'ৰ্ট চাইজ ফটো এটাচ কৰি দিলে বেছি ভাল হ'ব লগতে তেখেতৰ ভোটাৰ আইডি বা পান কাৰ্ডৰ যিকোনো এটা প্ৰুফ ইয়াৰ লগত গাঁঠি দিব মনত ৰাখিব এই কামখিনি বাইদেউ বা ভণ্টিজনীয়ে ছচ্ছাই কৰিব তেখেতক যদি এই কামখিনি কৰিবলৈ বাধ্য কৰা হয় বা জোৰ জুলুমকৈ কৰিবলৈ কোৱা হয় তেতিয়াহ'লে জেলত যাবলগীয়াও হ'ব পাৰে এই এ ভি টি পিডখন আপুনি বনাবলৈ পাব চাৰ্কুল অফিচৰ ওচৰতে থকা কম্পিউটাৰ ডি টি পি চেণ্টাৰত তেখেতসকলৰ তাত এইবিলাক ফৰ্মেট চেট কৰা থাকে আপুনি মাত্ৰ নাম এড্ৰেছ এইখিনি তেখেতসকলক কৈ দিলেই হ'ল আৰু এইখন নটাৰি কৰি আনি আগতে উল্লেখ কৰে গতিকে এইখন কাগজ এপ্লিকেশ্যনখনৰ লগত গাঁঠি দি মণ্ডলৰ তাক জমা কৰি দিয়ক আৰু মণ্ডলে আপোনাৰ ৱাৰিফ নাম জাৰিটো কৰাই দিব আজিৰ ভিডিঅ'ৰ ইমানতে অন্ত পৰিল পুনৰ লগ পাওঁ নতুন এটা বিষয় লৈও নতুন এটা ভিডিঅ'ৰ সৈতে এনেকুৱা ধৰণৰ বিষয়ৰ ওপৰত ভৱিষ্যতেও ভিডিঅ' পাই থাকিবৰ বাবে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় আই অসম